নানাবিধ অলংকাৰ অবাংগে ভূষণ হিৰে জলে পিঙল বৰণ জটা জোত অ সজল মেঘত যেন হংসৰে বিদ্যুত কণ্ঠ দেখে শোভা কৰে গৰলা ভৰণ নীলগিব মহাদেৱ পাৰ্বতী ৰমণ কপালত চন্দ্ৰ কৰে বিৰাজিত ত্ৰিনয়ন চিদানন্দ দেৱ বিশ্বজিত দশ গোটা বাহু জলে নানা অস্ত ছয় যাৰ কটাক্ষতে ঘটে জগতে প্ৰলয় হংস চক্ৰ গদা অহি ধনু পদ্ম ফুল হিঙা কমণ্ডলু আৰু দম্বৰু ত্ৰিশূল বাম ভাগে শোভা কৰে দেৱী মহেশ্বৰী মুক্তাভৰণে দেৱী অতি কান্তিময়ী যেন ৰাতি আকাশত তাৰা শোভা কৰে বক্ষস্থলে উচ্চ কোচ বিন্ধগিৰিদৰে স্তন ভৰে মন্দ ভৈল গোসানীৰ গতি শিৱহমে প্ৰকাশিলা আপুনি পাৰ্বতী হে ৰাম মনোহৰ দিব্য বস্ত্ৰ কৰি পৰিধান ৰঞ্জি আছে দিব্য গন্ধ অতিকে সুঘ্ৰাণ পিন্ধি দিব মালা নীল পংকজন নয়না মধুৰ বদনে চলে সুচাৰু অংগনা পৰম মধুৰ ৰূপ জগতে অনন্যা সৌন্দৰ্যৰ সমাহাৰ দেখিল বাঘৱে ৰাঘৱে ঐ একান্তে নিৰেখি ৰৈল অৱনত ভাবি চতুৰ্দিকে দেখিলন্ত দিক পালগণ অস্তে হস্তে প্ৰকাশিছে আপোন বাহন আহিয়া হবে কৰিলন্ত স্তুতি বৃহৎ ৰথন্তৰাদি গাৱে সামগীতি হংস চক্ৰ গদাধাৰী শ্যাম নবঘন লক্ষীমাও হমে আইলা গৰুৰ বাহন আগে আগে চলি যান্ত গায় আহিব গান
এক মনে ৰুদ্ৰ জয় গাৱে নাৰায়ণ আশে পাশে চলে ব্ৰহ্মা ভাৰতী সহিত ও চাৰি হাতে চাৰি বেদ মুখে শিৱ গীত ৰুদ্ৰ সূক্ত উচ্চাৰিয়া শিৱ স্তুতি গাৱে বিমোহিত হুয়া নিজে দেখিল ৰাঘৱে অথৰ্ব বেদৰ মন্ত্ৰ গাৱে মুনিগণে শিৱক কৰন্ত স্তুতি আনন্দিত মনে সমুদ্ৰ আহিল সুতন চিনি গংগা সমে শ্ৰেতা সতৰ মন্ত্ৰ গাৱে মনোৰংগে অনন্ত আহিল মহা নাগগণলয়া কৈলাসগিৰিৰ সম ধৰে যিটো কায়া নানা ৰত্নে বিভূষিত হয়া সৰ্বজন কৈবল্যৰ মন্তে স্তুতি কৰন্ত ইখান সকলোৰে আগে বহি আছে নন্দীৰংগে সুবৰ্ণৰ বেত হস্তে ততোধিকৰঞ্জে মুখিক বাহনে গণ গতি দক্ষিণত ময়ূৰত কাৰ্তিক যে আছে উত্তৰত ভীষণ আকৃতি মহা কাল ছত্ৰিশ আৰক্ত নয়ন মহা কাল দিশ দুই পাশে দুইজন অনতি দূৰত অৱস্থান কৰি আছে শুয়া অৱনত কুটিল আকৃতি তিনি চৰণ বিশিষ্ট নানা লয় লাখে ভিংগি কৰি আছে নৃত্য নানাবিধ ৰূপধাৰী প্ৰমথ সকল আছে সহস্ৰ শুয়া বিকৃত কুটিল মাতৃগণে দিব্যৰূপে নানা বাহনত পঞ্চাখৰি জপ কৰে বিদাধৰি যত কিন্নৰী সকলে ৰংগে গাৱে ৰুদ্ৰ গীত ও দ্বিজ গণে শিৱ শিৱ গাৱে অবিৰত হাতে দিব্য বীণা লয়া নাৰদে গান্ত বিমানত শৰীৰংগে কৰি আছে নৃত্য ৰম্ভাই আদি কৰি যত অপে
সরাগণ নানা নিত্য